Hello everyone, welcome to my channel AM World. My YouTube channel AM World le apnalok sokolke swagatam janaisu. Akha koru sokolu bhale ase. Aji moi aku eta notun video loi aisu. Tente ahok deri nokori aji video tu arambho koru. এখন ধুনিয়া সালৰ গৰাকী সকলোৱে হ'ব বিচাৰে ময়ো বিচাৰো হেবাবে মই কিছমান ঘৰুৱা ৰেমেডি ব্যৱহাৰ কৰো জিবৰ ব্যৱহাৰ কৰি স্কিনখন সুস্থ কৰি ৰাখিব পাৰি স্কিনখন বগা হওক বা কলা হওক হেতু কথা নহয় কিন্তু স্কিনখন সুস্থ আৰু সবল হৈ থকাটোহে বেছি জৰুৰী মইনো কি হোম ৰেমেডি ব্যৱহাৰ কৰো তাকে আজি ভিডিঅটোত আলোচনা কৰিম হেবাবে ভিডিওটো সম্পূৰ্ণকৈ চাব আৰু যদি ভিডিওটো ভাল লাগে তেন্তে লাইক শেয়ার আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব মই এতিয়া ফেস ৱাশৰে মুখখন ভালকৈ ধুই লম আপোনালকে যিকোনো ধৰণৰ ফেস ৱাশ ব্যৱহাৰ কৰিব পাৰে মই ইয়াত বায়োটিকৰ ফেস ৱাশ ব্যৱহাৰ কৰিছো মুখখন ধোৱাৰ আগতে হাত দুখনো ভালকৈ ধুই লব মই এতিয়া এলোভেরা জেল আৰু চেনির গুড়িরে এটা স্ক্রাব তৈয়াৰ কৰিছো এতিয়া মই গৰম পানীৰ ষ্টিম লৈছো আৰু তৈয়াৰ কৰি থোৱা স্ক্রাবটো মুখত ব্যৱহাৰ কৰিছো স্ক্রাব কৰাটো জৰুৰী কাৰণ স্ক্রাবে আমাৰ স্কিনৰ ডেড সেলছবোৰ নাইকিয়া কৰে এতিয়া মই 2 মিনিটৰ পাছত স্ক্রাব কৰি মুখখন ভালদৰে ধুই পেলাইছো এতিয়া মই এটা ফেস পেক তৈয়াৰ কৰিছো যোত আছে এক চামচ মুলতানি মিট্টি প্ৰায় আধা চামচ এলোভেরা জেল আৰু যিমান পৰিমাণৰ গোলাপ জল লাগে হিমান পৰিমাণৰ গোলাপ জল আপোনালোকে মিলাই এটা পেস্ট তৈয়াৰ কৰি লব পেস্টটো স্মুথ হোৱাটো জৰুৰী তেতিয়া স্কিনত ভালদৰে লাগে আৰু আপোনালোকে যিকোনো প্ৰকাৰৰ এলোভেরা জেল নাইবা মুলতানি মিট্টি আৰু যিকোনো ব্ৰেণ্ডৰে গোলাপ জল এই ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰিব এনেকৈ এটা ধুনীয়া স্মুথ পেস্ট বনাই ল'ব এতিয়া এই স্মুথ পেস্টটো গোটেই মুখখনত মই ভালদৰে লগাই ল'ম চকুৰ গুৰিত অৰ্থাৎ আমাৰ চকুৰ ওচৰৰ যিবোৰ অংশ তাতে পেস্টটো লগাব নালাগে কাৰণ আমাৰ চকুৰ কিনাৰৰ অংশ যথেষ্ট চেনচিটিভ থাকে যিসকলৰ স্কিন শুকান তেওঁলোকে এই পেকটোত হানি এড কৰিব পাৰে এতিয়া মই মুখখন ভালদৰে ঠাণ্ডা পানীৰে ধুই আহিলোঁ এতিয়া মই গোলাপ জল এষ্টোনাৰ মুখত ব্যৱহাৰ কৰিম মই সদায় ফেচ পেক লগোৱাৰ পাছত গোলাপ জল এইদৰে মুখত ব্যৱহাৰ কৰোঁ মই এতিয়া এলোভেরা জেল এজ ময়শ্চাৰাইজাৰ মুখত ব্যৱহাৰ কৰিম আপোনালোকে যিকোনো ধৰণৰ আপোনালোকৰ প্ৰিয় ময়শ্চাৰাইজাৰ মুখত ব্যৱহাৰ কৰিব পাৰিব স্কিনত এবাৰ ব্যৱহাৰ কৰাৰ পাছতে আপোনালোকে ইয়াৰ ৰিজাল্ট কম পাব মই আজি শ্বেয়াৰ কৰা ৰেমেডিখিনি ছানটেন আৰু পিম্পলৰ কাৰণে বহুত ভাল মোৰ আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিল কমেণ্টত জনাব আৰু নতুন কোনোবাই যদি চাই আছে তেন্তে মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে সকলোকে ধন্যবাদ থাকিল